যি আছে মাংস মাছ আৰু ভাত চালাড সেইবোৰেই আৰু আমি গৰমৰ পৰা আহিছোঁ কান্তা গাই দিব পৰা যায় আৰু টিপ টপ দেখিলে নাহোঁ বুলি নক'বা সোনজনী টিপ টপ দেখিলে আহোঁ বুলি নক'বা মাজনী মাজনী তোৰে পানী পৰা ঘৰ হাতত চৰিয়া লৈ পানী টুপি থাকোঁতে মাজনী হাতত চৰিয়া লৈ পানী টুপি থাকোঁতে মাজনী মাজনী মোৰ মনো পানী লগা যা তেজেৰে বজাব নৈ।